যোনটো আপোনাৰ বাকি যাৰ পৰা সি মোবাইলটো লৈছিলে তাত দেখালে অঁ হয় বেলেগৰ পৰা তেওঁ লৈছিলে তেওঁ লোনটো সময়ত মোবাইলটো কি কৰিলে এইজনৰ পৰা লৈছে বুলি আঙুলি দি দেখাই দিলে তেওঁ ছাৰ কি কৰিলে গোটেইকেইজনক উঠাই লৈ গুচি আহিলে অনাৰ পিছত ৰাতি অনাৰ পিছত ছাৰে কি কৰিলে নাজানো কিন্তু তেওঁক আমি পাইছোঁ যে খবৰ তেওঁ বোলে ইণ্টিকাল হৈছে মানে তেওঁ মৰিছে বুলি তেওঁ যিয়ে কৰিছে যিয়ে নহয় কিন্তু তেওঁতো থানাৰ ভিতৰত মাৰিব নোৱাৰে ন এইটো অধিকাৰ আছে জানো এজন চোৰে যেনিবা এজন চোৰহে কৰিছে তেওঁতেতো মাৰ্ডাৰ কৰা নাই তেওঁ চুৰ কৰা অৱস্থাত তেওঁক বেলেগ শাস্তি দিয়ক তেওঁ ডাইৰেক্ট কিয় মাৰিব নোৱাৰে তেনেকুৱা বেলেগে চুৰ কৰিছে আকৌ বেলেগে চুৰ কৰাৰ পিছত তেওঁক মাৰিছে এইটো যুক্তি নহয় নহয় জানো কিন্তু এইটো বহুত বেয়া হৈছে কথা তোমালোকৰ অভিযোগ কি অভিযোগ মানে ধৰক কি আছিলে নিজৰটো চুৰ কৰা নাই বেলেগৰ পৰা চুৰি মোবাইল কিনি লৈছে যদিও আৰু ইয়ে যিজন মৰিছে সেইজনে চুৰক দেখুৱাই দিছে তথাপি আনি থানাত আনি পুলিচৰ হাতত চুৰকেইটা তেওঁ অঁ তেওঁ ধৰা দিছে তথাপি পুলিচে তাত তাত পিটি পিটি ঘৰৰ মাজত ইমান পিটিছে পিটি পিটি তাক মাৰি দিছে গতিকে এইটো আমি ন্যায় বিচাৰোঁ কাৰণ পুলিচে কেতিয়াও মাৰাৰ শাস্তি দিয়াৰ অধিকাৰ নাই অধিকাৰ আছে কোৰ্টত কাৰোবাক শাস্তি দিলে কোনেহে শাস্তি দিব সিহঁতে অধিকাৰ ক'ত পালে সেইটো আমি দাবী জনাইছোঁ চাৰেটি গৈছে গৈ পেলাই ৰাতি চাৰে এঘাৰটালৈকে গোটেই আছামী ধৰি ধৰি আনিছে মোৰ ল'ৰাটো দিনটো কাম কৰি আহিছে তিনিদিন আগত আহিলোঁ অৰুণাচলৰ পৰা কাম কৰি হ্যাঁ এতিয়া নীলাবাৰী কাম কৰি আছে তাৰপৰা আহি পেলাই শুইছে ল'ৰাটো খাই গৈ একো পতা পতা নাই চুৰ কৰা নাই লগৰজনী সি কি কৰিছে সেইটো আমি নাজানো কিবা এটা কিনি পেলাই ল'ৰাটোক খুৱাইছিলে ভুলটো সেইটোৱে মোৰ ল'ৰাটো চুৰ কৰা নাই বিনা হিচাপত ল'ৰাটো ধৰি লৈ আহিলে আৰু যেজনীক মাৰিছে সেইজনী ভাল একো বেমাৰ আজাৰ নাই সেইজনীক কচি পুলিচে লৈ গৈ আমাৰ ঘৰত উঠিছে মোক মাটি উঠাইছে লাইট জ্বলাইছে দৰ্জা গোটাইছে মোৰ ঘৰত কচি উঠিছে জানে নাই একো বেমাৰ নাই আমাৰ ভাল মানুহ আনিছে আৰু মোৰ ভাইটি হওক আমাৰ ভাল মানুহ ৰখাই দিব লাগিব সিহঁতি নিজে থানাৰ ভিতৰত আনি মাৰিছে আমি সেইটো আমি সৰুৰ পৰা একেলগতে ডাঙৰ হৈছোঁ আজিলৈকে দেখা নাই সেইটো আৰু কাৰোবাৰ লগত কাজিয়া কৰা নিচাজাতীয় বস্তু খোৱা ভাল মানুহটো আনিছে কোনোবা মোবাইলটো বেছি সি কিনিছে এইটো তাৰ ভুল মোবাইলটো কিনিছে এইটো তাৰ ভুল হৈছে থানাৰ ভিতৰত মাৰি পাইছে কোনো আইন নহয় সিহঁতে আনিছে দুই তিনি চাট মাৰিছে ক'ৰবাত সাজি কৰা ক'ৰ পৰা শাস্তি দিব সিহঁতৰ শাস্তি দিব কোনো উপলক্ষ নাই মেইন কথা সিহঁতে থানাত যে খুলিছে এইটো যোৱাৰ পাৰ্মিশ্যন দি দিছে ছাৰ গম পাই নাই যোৱা খেলৰ এভ্ৰিডিং যোৱা খেলৰ যোৱা খেলৰ পাৰ্মিশ্যন সেইটো বুলি যোৱাটো পাৰ্মিশ্যন দিছে এক নম্বৰ কথা দুই নম্বৰ কথা আপোনাৰ যোৱাটো পাৰ্মিশ্যন দিবলৈ আজিকালি গাঁৱে চুৰ হয় ডকাত হয় মানুহবিলাক ডাক্তৰ বেজিলে কেলৈ লয় যোৱা খেলৰ পৰাই লয় ছাৰ যোৱা খেলৰ পাৰ্মিশ্যন সেইটো দিছে আপোনাৰ ধৰক এটা বাইকত ডাবল যাব যদি হেলমেট থাকে চাইকেলত ৰখা এই কিবা এটা আপোনালোকে কি আৰক্ষী পহাৰত মৰিছে বুলি কৈছে মাৰপিট কৰাৰ কাৰণে মৰিছে বুলি মাৰপিট কৰাৰ কাৰণে ছাৰ মৰিছেতো নুৰুল দোকানত ঘৰত দোকানে কৈছে নুৰুল একেলগে ঠাণ্ডা কৈছে নুৰুল দোকান চিচি কেমেৰা চেক কৰিব পাৰে ল'ৰাটো ভাল এইজন জালি কাম কৰা ল'ৰা হয় জালি কামৰ লোকে কৰিছে ল'ৰাটো এইবিলাক বেলেগে কাম নকৰে মই এই জাষ্ট গম পাইছোঁ ৰাতি মই কাম কাম পাইছোঁ আপোনাৰ নটা এতিয়া মই উঠি আহি শুনিছোঁ বোলে এনেকৈ কথা বোলে জাৰ্চলক বোলে মাৰি পেলালো এইটো এতিয়া সিদ্ধান্ত কৰক আপোনালোকে কোনোবাই কৈছে মোৰ লগত আছিলে বুলি সেইটো বুলি গোটেই মানুহ উঠাই আনিব নোৱাৰে নহয় ছাৰ এটি হা চুবুত পাব লাগিব চুৰ বুলি ধৰিব লাগিব তেতিয়াহে মানুহ এটা ধৰি আনিব পাৰিব হয়নে নাই আজি আপুনি কৈছে মোৰ চুৰ বুলি সেইটো বুলি কি মোক লৈ আহিব নি মোৰ ওচৰত কিবা পাব লাগিব হা মোৰ ল'ৰাটো দিনটো কাম কৰি আহিছে তিনিদিন আগত আহিছে অৰুণাচলৰ পৰা কাম কৰি হা লীলাবাৰী কাম কৰি আছে ঠিকাদাৰৰ সাক্ষী আছে চাৰে এঘাৰটা বজাত মোৰ ল'ৰাটো উঠাই লৈ আহিলে আৰু যেজনী ল'ৰা মাৰিছে একো বেমাৰ নাই মোৰ ভাইটি থানাৰ ভিতৰত সোমাইছে যে ছাৰ আজি কিবা ভুল কৰিছে পুলিচে গৈছে আসামি ধৰি আনিছে হেতি বিচাৰ কৰক হেতি কিবা এটা ফাইন কৰক হেতি কিবা এটা হেৰি কৰক হেতি এনেকে চৰকাৰে অৰ্ডাৰ দিয়া নাই নহয় যে পুলিচ হৈছে বুলি হেতি ডাইৰেক্ট জিন্দা মানুহটো মাৰা কৰি মাৰিব Thank you.
মারিছে এটো মরিলে আছে।